হ্যালো এভরিওয়ান, এটা নতুন ব্লগলে সকলকে স্বাগতম জানাইছো। আজি আপনাদের আকো রিয়েল মিউজিক পাই স্বাগতম জানাইছো, কারণ যোৱা ব্লগত সময় নাটনির কারণে আধা করবলগিয়া হল ব্লগটো। আজি আমি কন্টিনিউ করছো রিয়েল মিউজিয়ামের পরে, আর তারপর আমি যাম মাইসোর প্যালেস, গতি চাই থাক আমার। একচুয়ালি আমি আহোন আহোকে আছিলোঁ, কারণ নেটত চোৱা মতে আমি গুগলত চাইছিলোঁ চাৰে পাঁচত বন্ধ হৈ যাব বুলি দিছিলে, সেইকাৰণে আমি ভাবি আছোঁ কি কৰোঁ কি নকৰোঁ, আহোনে নাহো আহোনে নাহো। তথাপিতো বিনোদেহে আমাক হেৰি কৰিলে, বিনোদে ক'লে এবাৰ গৈ পেলাই চাই লোৱা। আমি মানে কনফিউজ আছিলোঁ, মই চাম বুলিয়ে লাগি আছিলোঁ বাৰু, কিন্তু এওঁ লাগি আছে যে পাঁচটা পোন্ধৰ হ'লে আমি গৈ পাম নাপাম এতিয়া চাৰে পাঁচটালৈকে। অঁ, আৰু টিকেট যদি নাপাওঁ কেনেবাকে, কিন্তু বিনোদে ক'লে যে তোমালোকে এবাৰ গৈ পেলাই চাই লোৱা জেগাটোৰ পৰা, যদি কেনেবাকে খোলা আছে চাবা, যদি নাই গুচি আহিবা। চ' থেংকছ টু বিনোদ, আমি চাবলৈ পালোঁ, আৰু নহা হ'লে জানুৱেলি বহুত বেয়া লাগিলহেঁতেন। ইমান ধুনীয়া জেগাটুকুৰা, অকণমানি জেগা কিন্তু বিৰাট ধুনীয়া জেগা। ট্রেন রাইড লৈ নামি অহার পিছত আমি ভাবিলো অকমান চকু ফুরাই চাও বাকিখিনি, কিন্তু তেতিয়ালৈকে অলরেডি সব বন্ধ করবলে যা যোগাড় করলে। এইটো আসলে প্রজেক্টর রুম, প্রজেকশনত কিবা কিবি দেখায় যেটো অলরেডি বন্ধ করেছে, কিন্তু মই কথার চলরে অকমান ভিতরখন চকু ফুরাই আহিলো। মুভিং রাইন আর এটো মই প্রথমতে দূর পা দেখতে সসাতে পুলিশ ভাবিছিল, পিছতে গম পাইছিল নকলি পুলিশ আছে। আমি সব বেশি সোমাই সোমাই চাব নাপালো, কারণ টাইম অফ হয়ে গেল এতিয়া, কিন্তু তথাপিতো এইখন চাই বহুত ভাল লাগিলে। পিছত যদি কেতিয়াবা আকৌ আহিবলৈ চান্স পাওঁ তেতিয়া পুৰা চাম। আৰু ইফালেও ভিতৰত কিবা কিবি ঢেৰ আছিলে, এইবোৰ টেলিফোন আছিলে আগৰ দিনৰ, বহুত কিবা কিবি আছিলে, কিন্তু আমি যোৱা নহ'লে। কিন্তু এওঁ গোটেই ভিডিঅ' কৰি আনিলে, আৰু আপোনালোকৰ লগতে আমিও ভিডিঅ'তে চাইছোঁ এইখিনি, বৰ ধুনীয়া আচলতে। কেতিয়াবা পিছত সময় সুবিধা মিলিলে যদি মাইছোঁ আহোঁ, মই নিশ্চয় আকৌ এবাৰ আহিম সময় লৈ পেলাই ৰিয়েল মিউজিয়ামটো চাবৰ কাৰণে। কিন্তু আজিলৈ ৰিয়েল মিউজিয়ামৰ পৰা বাই বাই, কাৰণ এতিয়া মিউজিয়ামটো বন্ধ কৰিব হ'ল আৰু ছিকিউৰিটি গাৰ্ডে আমাক অলৰেডি ৱাৰ্নিং দি আছে। এতিয়া ৰিয়েল মিউজিয়ামৰ পৰা ওলাই আহি আমি যাম হোটেললৈ, তাৰপৰা গধূলি আহিম আকৌ লাইট শ্ব' চাবলৈ। আৰু এইটো হৈছে মাইছৰৰ ৰেলৱে ষ্টেচনটো, নকলিটো নহয়, কিন্তু এইটো হৈছে আচল ৰেলৱে ষ্টেচনটো। হোটেল আহি পাই নীৰ আৰু ৰায়ন খেলাত ব্যস্ত হৈ পৰিল, আৰু তাহাঁতক চাওঁতে চাওঁতে আমিও পাহৰি গৈছিলোঁ যে লাইট শ্ব' আৰম্ভ হ'বই হৈ গ'ল। আমি যদি দেৰি কৰোঁ আজিও আমি মিছ কৰিম, গতিকে আমি যাওঁ ব'লক মাইছৰ পেলেচ লাইট শ্ব' চাবলৈ। বহুত দিনে আশা এটা পূৰণ হ'ল, মাইছৰ পেলেচৰ লাইটিং চাম বুলি বহুত আশা আছিলে, তিনিবাৰমান আহিছিলোঁ পোৱা নাছিলোঁ, আজি পাই গ'লোঁ। আৰু পেলেচটোৰ ভিতৰখন অকণমান এনেকুৱা, যদি ভিতৰলৈ যোৱা হয় এইখিনিলৈকে যাব পাৰি আচলতে, কিন্তু মই নিৰক লোক লৈ বৰ প্ৰিফাৰ নকৰিলোঁ যোৱাটো, কাৰণ গৰমত তাত লৈ গৈ যোৱাটোও ভাল নহয়, বহুত ভিৰ আচলতে ইয়াত। সেইকাৰণে অকণমান জুম কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মই আগতে মাইছৰ পেলেচ চাইছোঁ বাৰু, পিছত যেতিয়া কেতিয়াবা আকৌ অহা হয় তেতিয়া মই ভিতৰৰ পৰা দেখাবৰ কাৰণে আপোনালোকক নিশ্চয় চেষ্টা কৰিম। আৰু এইটো পেলেচত ৰজা ৰাণী এতিয়াও থাকে, কিন্তু হা পিছফালে যিখিনি আছে পিছফালে পাৰ্টটোত ৰজা ৰাণী থাকে, সেইকাৰণে এইফালে যাবলৈ নিদিয়ে। এয়াই আছিল মাইছৰ পেলেচৰ লাইট শ্ব', সঁচাকৈ ইমান ধুনীয়া চাব কাৰণে, কিন্তু ওচৰৰ পৰা চোৱাতকৈ মোৰ মতে দূৰৰ পৰা চাই বেছি ভাল লাগে। আমি গাড়ী দি পাৰ হওঁতে মেইন গেটখন দেখিলোঁ, ইমান ধুনীয়া, আপোনালোকক ইমান ভাল লাগিছে দেখিবৰ কাৰণে। সেইকাৰণে চাগে মানুহবোৰে বাহিৰৰ পৰাই ৰৈ, এইখিনিতে ৰৈ মানুহবোৰ ৰৈ আছে, ইয়াতে ৰৈ চাই আৰু ফটো তুলোঁ। দোকানো আছে, মাৰো আমি আহিলে বৰ কালি, মই আহিব নাপালোঁ, ইফালে
এতিয়া শুই আছে মানুহ নাই কাৰণে এবাৰ এনে চকুটো ফুৰাই যাওঁ আৰু এতিয়া আমি হোটেল পাই গ'লোগৈ শুই দিলে আচলতে আৰু দেখুৱাবলৈ বহুত আছিলে পেলেচটো বহুত ডাঙৰ বিৰাটেই ধুনীয়া আৰু ইমান ধুনীয়াকৈ সজাই আচলতে মোৰ বহুত দিনৰ সপোন আছিলে যে মাইছৰ পেলেচটো লাইটিংটো চাম বুলি কিন্তু ইমান বেছি মানুহ আজি আচলতে ইমান বেছি ভিৰ কালি ইমান মানুহ নাছিলে কিন্তু আজি ইমান বেছি ভিৰ সেইকাৰণে আমি ভিতৰলৈ সোমাবলৈকে ভয় লাগিলে আমি প্ৰথম সেইখিনিলৈ গৈ পেলাই মই নোসোমালোঁ আৰু কাৰণ যিমানে যি নহওক নিৰক লোকটো অকণমান হ'লেও এটা ভয় থাকে চবকে ইয়াত ভেকচিন লোৱাটো চেক কৰেই বাৰু ডাবল ভেকচিন নহ'লে ক'তোতে সোমাবলৈ নিদিয়ে কিন্তু তথাপিতো অকণমান ক'ৰবাত মনত এটা শংকা থাকে নহয় যিমানে যি নহওক সেইকাৰণে আমি বাৰু মাস্ক লগাই থাকোঁ সিহঁতে মাস্ক লগাব নোৱাৰে সেইকাৰণে আমি ভাবিলোঁ যে নাই দূৰৰ পৰাই চোৱা মানে দূৰৰ পৰাই চাওঁ দেখিলোঁ সেইটোৱে যথেষ্ট বৰ বেছি ভিতৰত যাব মন নগ'লে সেইকাৰণে বিচল সেইকাৰণে ভিতৰত যোৱা নহ'লে তথাপিতো আপোনালোকৰ চাই নিশ্চয় ভাল লাগিলে সেইকাৰণে আৰু এতিয়া আহিছোঁ আমি ডিনাৰৰ কাৰণে বৰ ধুনীয়া জেগা এটুকুৰা আছে ইফালে ওপেন এয়াৰ আছে কিন্তু অপেনাৰত আমি যোৱা নাইকিয়া এওঁৰ ঠাণ্ডা হৈছিলে যে খেল চাব বুলি আই পি এল চলি আছে ইফালে ডাঙৰ স্ক্ৰীণত লগাই থৈছে কিন্তু আমি অপেন এয়াৰত নবহোঁ কাৰণে ইয়াত লৈ পেলাই আমি গৈছোঁ এইফালে আৰু বৰ ধুনীয়াকৈ আছে টুৰ্ণামেণ্ট হোৱা আছে সেইকাৰণে আমি দুখনমান ফটোকে তুলিলোঁ ন চব কিবা হোটেলবোৰ ৰজা মহাৰজা পেলেচবোৰৰ নিচিনা হস্পিটেলখনো পেলেচবোৰৰ নিচিনা চব পেলেচ পেলেচ টাইপে লাগে লাগি গ'ল খেল ন ফাইনেলি আমি আহি পাই গ'লো তেওঁ এতিয়া সবলত খেলিলে মেলিলে ন আইতা আইতা চিঞৰি চিঞৰি আইতা ক'ত আইতা আইতা ক'ত আইতা কি মাক নমো কৰিছা ককায়েকলত কিনো কৰিছে হাঁহিছে খেলিছে উৎপাত উফৰাম ৰায়নে মাতটো শুনিলে মানে ক'ব নোৱাৰা হৈ যায়গৈ ন দাদা অঁ দাদা ক'ত দাদা আৰু আগত যাব নোৱাৰিছো ন গতিকে আমাৰ আইতা আইতা আৰম্ভ হৈ গ'ল আইতা আইতা চলিয়ে থাকিব এতিয়া আৰু এওঁৰ খেল চলিবলৈ লাগি গ'ল যেতিয়া মই যদি ভিডিঅ' কৰি থাকোঁ টিভিটো কমাই থ'ব লাগে সেইকাৰণে মই বকন খাম গালি খাম সেইকাৰণে তেওঁক খেল চাবলৈ দিওঁ এতিয়া ন কিবা ক'বা নাই নাই দেউতাক অকণমান খেল চাবলৈ দিওঁ আমি অঁ নাই চুকুৱা দেউতাই চাই দেউতাকে চাওক খেল আমি কৰোঁ এতিয়া অকণমান উৎপাত কাপোৰ চাপোৰ সলাই মেলি লওঁ কাৰণ শুব হ'ল কাইলৈ ৰাতিপুৱা আমি যাবগৈ লাগিব ন কাইলৈ আমি বেংগলোৰ যামগৈ পেহী ঘৰলৈ দেউতাকে সোমোৱাই আছে পিছফালৰ পৰা দেউতা
ঠিক আছে তেতিয়াহ'লে আজি ভিডিঅ'ৰ পৰা বিদায় মাগিছো আমাৰ মাইছৰ দিনটো আমাৰ লগত কটাই কেনেকুৱা লাগিলে আমাক জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে দিনটো কটাই পেলাই আমাৰ লগত তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট আপোনালোকে কৰিব আৰু যিকোনো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পাহৰি লাগি গৈছোগৈ বহুত খালোঁ আজি গতিকে আজিলৈ আমি বাই বাই এইখন তোমাৰ বেডশ্বীট মই পাৰি দিম ৰবা তোমাৰ বেডশ্বীট মই পাৰিব লাগিব